নমস্কাৰ বন্ধু বান্ধৱীসকল আসাম এক্সাম টিপছ এণ্ড ট্ৰিক্সৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এটা বিশেষ ভাল খবৰ দিবলৈ এইটো ভিডিঅ' প্ৰস্তুত কৰিছোঁ। অসম পুলিচৰ অধীনত 306টা এছআই পদৰ বাবে বিজ্ঞাপন প্ৰকাশ পাইছে। হয়, এইটো অতিকে ভাল খবৰ। জেনেৰেলৰ বাবে 126টা পোষ্ট, OBC MOBCৰ বাবে 83টা পোষ্ট, SCৰ বাবে 21টা পোষ্ট, ST হিলছৰ বাবে 15টা পোষ্ট, ST প্লেনৰ বাবে 31টা পোষ্ট, EWSৰ বাবে 30টা পোষ্ট, সৰ্বমুঠ 306টা পদৰ বিজ্ঞাপন ইতিমধ্যে প্ৰকাশ পালে। যদি আপুনি অসমৰ স্থায়ী বাসিন্দা হয় আৰু আপোনাৰ বয়স 26 বছৰতকৈ বেছি নহয়, লগতে আপুনি গ্ৰেজুৱেট হয়, অৱশ্যে ST SCৰ বাবে 5 বছৰৰ ৰিলেক্সেশ্যন থাকিব, তেন্তে আপুনি ইয়াৰ বাবে আবেদন কৰিব পাৰিব। মহিলাসকলৰ বাবে 30% ৰিজাৰ্ভেশ্যন থাকিব, যিটো অত্যন্ত ভাল খবৰ। আবেদন হ'ব 10 ডিচেম্বৰত আৰু শেষ হ'ব 9 জানুৱাৰী 2021। সবিশেষ জানিবলৈ www.assampolicesi ৱেবছাইটটো ভিজিট কৰিব পাৰে। ভিডিঅ'টি ভাল লাগিলে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।